ঘোষা হৰি জয় গোপাল জগন্নাথ কৃপাল ঘোষা জয় হৰি গোপাল জগন্নাথ কৃপাল সাধু সাধু মহাৰাজ সাৰ্থক তোমাৰ কাজ জগদানে ভক্তি ভাৱে দুখিলা আমাৰ পাৱে কৰায়নো সুচৰিতা জানিলো তোমাৰ কথা প্ৰতিমা থাপি বাৱৈত শুনা তাংক পাই বাজৈত ৰজনী প্ৰভাতে বীৰ যাইবা সাগৰৰ তীৰ বিষক দেখিবা পাছে জলথল মাজে আছে ঢৌ লাগি সাগৰৰ নকপন্ত তৰুবৰ হাতত পৰশু লৈয়া একলে দেখিবা গয়া চেদিবা নিশংকমতি প্ৰতিমা সাজি বাৱৈতি নিচিন্তিবা মহাৰথ হৈব সিদ্ধি মনোৰথ ৰাজাক প্ৰবোধ কৰি অন্তৰ্ধান হৈলা হৰি দেখি স্বপ্ন বিপৰীত ভৈল ৰাজা সচকিত বিষ্ণু মন্ত্ৰ জপ কৰি হৰি কমনত ধৰি ৰজনী কৰি আখয় উঠি পাছে মহাশয় সাগৰত কৰি স্নান দিলন্ত বিবিধ দান নিত্য কৰ্ম সাংগ কৰি হাতত পৰশু ধৰি হৰি কস্মৰি বীৰ লৰি গলা ধীৰে ধীৰ নাহিকে সাৰথি ৰথ একেশ্বৰে মহাৰথ পাইলা তীৰ সাগৰৰ দেখিলন্ত তৰুবৰ নাহি তাৰ নাম জাতি ফুলন্তৰ উচ্চয়াতে
জাতিৰ বৰ্ণ সম দেখি আতি মনোৰম পৰিয়া জলৰ কাছে যেন সুখী কুটিয়াই আছে বিষ্ণুৰ বিষক পাই আনন্দিত মহাৰাজ কৃষ্ণৰ কিংকৰে ভনে বোলা হৰি সৰ্বজনে হৰি ৰাম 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 কৃষ্ণ দ্বাদশ কীৰ্তন গোসা ভাই ৰাম কহ ৰাম মন্ত্ৰ সাৰ তপ জপ যজ্ঞ যোগে সিদ্ধি নাই গোসা ভাই ৰাম কহ ৰাম মন্ত্ৰ সাৰ তপ জপ যজ্ঞ যোগে সিদ্ধি নাই তীক্ষ্ণতৰ পৰশু উচায়া হাত উৰি চেদিলন্ত আনন্দে বিখৰয়া গুৰি এৰাম দুই ভাল কৰি বাক চাহান্তে নিৰপতি আখিলন্ত হৰি বিশ্ব কৰ্মায় সহিতি দিব্যগন্ধমালা পিন্ধি ধৰি বিপ্ৰৰূপ ৰাজা কবলন্ত বৈত কি কৰিবা ভূপ কি কাৰ্যে দিলা এইটো মহাতৰুবৰ নিৰ্জন থানত কেনে থাকা একেশ্বৰ শুনি আনিৰ প্ৰতি তাসম্বাক চাইলা পাছে যেন চন্দ্ৰ সূৰ্য দুয়ো প্ৰকাশন্তে আছে শুনি আনি পতি বাক চাইলা পাছে যেন চন্দ্ৰ সূৰ্য দুয়ো প্ৰকাশন্তে আছে নমস্কাৰ কৰি ৰাজা বুলিলা বচন শুনিও কদয়ো গুৰু মোৰ প্ৰয়োজন মাধৱক আৰাধিবে মোৰ ভৈল মতি সাজি বহু দাৰু মই প্ৰতিমা সম্প্ৰতি স্বপ্নতয়া দেখে মোক দিলা নাৰায়ণ কহিলো তোমাত আগে স্বৰূপ বচন হেন শুনি বিপ্ৰৰূপধাৰী চক্ৰপাণি তুষ্ট হৈয়ে নিপতি কবুলিলন্তমানি ধন্য ধন্য ৰাজা বুদ্ধি উত্তম তোমাৰ সংসাৰ সাগৰে আত কিছু নাহি সাৰ
যেন জল বুধ বুধ তিলে হুয়ে সন্ন বিষ্ণু আৰাধিতে তজু সম্পজিল মন কিনো ভাগ্যৱতী সসাগৰা বসুমতী যাহাৰ পলক ভৈলা আপুনি নিৰপতি আখিও কৈ এৰি সাগৰৰ তীৰ তৰু তলে আমি সবে থাকো মহাবীৰ এহেন্তে ব্ৰাহ্মণ বিশ্ব কৰ্ম সমগুণী এখনে দিবন্ত সাজি প্ৰতিমা আপুনি হেন শুনি এৰি ৰাজা সাগৰৰ তত তৰু তলে ৰৈলা চাপি বিপ্ৰৰ নিকট পাছে বিশ্বকৰ্মা কবুলিলা হৰি বাণী সাজি দিনী প্ৰতিমায়ে খনে দিয়া আনি কৃষ্ণ বলভদ্ৰ আৰু সুভদ্ৰা ভগিনী জান যেন লক্ষণী মিউ ভিনি ভিনি কোনে বিপৰূপী বিশ্ব কৰ্মা গৈলা লৰি তিনিও প্ৰতিমা তেতি খনে দিলা গঢ়ি প্ৰথমে নিৰ্মিলা বলভদ্ৰ শুক্ল কায় আৰকত আখি ফণি ক্ষীৰত সুহাই গাঁৱে নীল বস্ত্ৰ কৰ্ণে এগোটা কুণ্ডল এক হাতে গদা আৰু হাতত মুখ কৃষ্ণ কণেৰ মিলা তনু মেঘ জলে পদ্ম সমলোচন শ্ৰীবৎস বক্ষস্থলে গাৱে পীত বস্ত্ৰ অস্ত্ৰ চক্ৰ আছে কৰে যাক দৰ্শনে জগ তৰে পহৰে সাজিলাৰ সুভদ্ৰা তনু সুবৰ্ণ গৌৰাংগ ৰত্নময় অলংকাৰ প্ৰকাশে সৰ্বাংগ দিব্য বস্ত্ৰে আবৃত উন্নত তন দুই বোলা হৰি লাগু পাপৰ মুণ্ডে জুয়ে হৰি ৰাম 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 কৃষ্ণ তয়ুত কীৰ্তন ঘোষা কমলাকান্ত গৰাই কৃপা করুণা সাগর ঘোষা কমলাকান্ত করা কৃপা করুণা সাগর খনেকেতে সাজিলা প্ৰতিমা দেখি ৰাজা পৰম মহিমা বুলিলা পৰম বিবচন নোহানৰ তোৰা দুইজন এৰাম কিবা তোৰা দুয়ো সূৰ্য সখী
ৰাখি নজানো স্বৰূপ সাক্ষাৎ কৈও সত্য শৰণ তোমাত শুনি বিষ্ণু বুলিলা বচন নুহু ব্ৰহ্মা ৰুদ্ৰ আনজ মই হৰি জগত ঈশ্বৰ মোতে আছে যত চৰাচৰ এই ৰাম বেদান্তটো মোকে কহ মোক স্মৰি পাত কদহ তুষ্ট হুয়া দেখা দিলো আগে লয়ো মৰ ৰাজা যেহি লাগে স্বপ্নটো নেদেখে পাপী মোক তুমি মোৰ মহাভক্ত লোক এৰাম যতক বুজিলা নাহি লেখা তাতে তোমাক দিলো দেখা শুনি ৰাজা তনু ৰোমাঞ্চিত কৰে তুতি বৰিয়া ভূমিত লক্ষ্মীকান্ত তোমাক নাম তনুজাৰ জলে মেঘশ্যাম কৰে শংখ চক্ৰ গদা তুমি চিৰ নিবাস সৰ্বদা খুটি থাকা ভুজংগ সৈজাত তুমি ব্ৰহ্ম ব্যাপক সাক্ষাৎ তুমি সূক্ষ্ম নিৰ্মল নিৰ্গুণ সৃষ্টি স্থিতি লয়ত নিপুণ মুখ্য পদ জগত ঈশ্বৰ কৰো পৰি প্ৰণাম বিস্তৰ দুনাই দুনাই কৰো নমস্কাৰ কৰা প্ৰভু আমাক উদ্ধাৰ তুমি দিয়া ভকতি মুকুতি কৰো সেৱা এই খেজুগুটি দুনাই ৰাজা পৃথিৱীত পৰি বিষ্ণুক বুলন্ত কৰ জোৰে ঋষিগণ দেৱাসুৰ বল যত যোগী সন্ন্যাসীসকল যিটো সদা বদ কৰে ধ্যান ইচ্ছা তাক তৈতে দিয়া থান মাধৱে বুলন্ত এই হুক অন্তকালে পাইবা গয়া মুক নকৰিবা সংশয় হাত নিষ্ট কৰি বুলিলো তোমাক কৃষ্ণৰ কিংকৰে এহ ভনে হৰি হৰি বোলাসৰ বজনে হৰি ৰাম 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 কৃষ্ণ চতুর্দশ কীর্তন কে ঘোষা কৃষ্ণ মুরারে রাম করু পরিয়া প্রণাম
মূৰ মুখে নচাৰু হৰি হেন নাম গোসা কৃষ্ণ মুৰাৰী নাম কৰো পৰিয়া প্ৰণাম মূৰ মুখে নচাৰু হৰি হেন নাম নৱ শতাধিক 10,000 বৎসৰ অখণ্ডে ভুঞ্জিও ইটো ৰাজনী পবৰ এৰাম পাছে মূৰ পৰম পদক পাইবা তুমি থাকিবে তোমাৰ কীৰ্তি যামে থাকে ভূমি আবে চন্দ্ৰ সূৰ্য থাকে শপত সাগৰ ভ্ৰমিবে তোমাৰ যশ তৈলো কবিতৰ যজ্ঞ শেষ যত জলয়নো পাম হৈ ব্যতীত ইন্দ্ৰ দৈন্য সৰোবৰ নাম আতস্নান কৰিয়া যাইবে কৈ ইন্দ্ৰ থানে একৈশ পুৰুষ ধাৰিবে পিণ্ড দানে অপসৰা গন্ধৰ্বে কৰিবে নৃত্য গীত 14 ইন্দ্ৰ পৰে মানে থাকিবে তহিত এৰাম হ্ৰদৰ নৈৰিত কোণে আছে সিদ্ধবত দিব্য মণ্ডপে কপাছে তাহাৰ নিকট বহুবিধ পুষ্প বনে সদায় আবৃত পতাকা তোৰণ ধ্বজে দণ্ডে অলংকৃত আষাঢ়ৰ শুক্লা পঞ্চমীত আমাষাৰ সেই মণ্ডপতে ৰথ থৈয়া বেচাজা উৎসৱে বিঞ্চিবে চামৰক কৰে ধৰি জ্যোতিষিত সন্যাসী থাকিবে তুতি কৰি আমাক দেখি আজিতো প্ৰণামে তহিত মহাৰংগে বঞ্চিবে বিষ্ণুৰ পুৰিত এৰাম দেৱ 10,000 বৎসৰ থাকি তৈত চতুৰ্বেদী ব্ৰাহ্মণ হৈ বেকয়াখি হৈ বেকৰ শ্ৰীমন্ত কোটি ধনৰ ঈশ্বৰ ৰাজাক সম্বোধিয়ে হিমতে দিয়া বৰ বিশ্বকৰ্মে সহিতে ভৈল অন্তৰ্হিত দেখি নিপতিৰ তনু ভৈল ৰোমাঞ্চিত কীত ভৈল দেখি হৰিৰ মহিমা ৰথে তুলি লয়া গৈলা তিনিৰো প্ৰতিমা এৰা মনে কমা গৈল বাদ্য ভাণ্ড বাৱে চানি বিপ্ৰগণে আগত কৰন্ত বেদ ধ্বনি বিচিত পবিত্ৰ থানে প্ৰতিমা থোৱাইলা শুভ তিথি শুভখনে প্ৰতিষ্ঠা কৰাইলা দিলা দান দক্ষিণা ৰীতি জয় আচাৰ্যক ৰত্ন ধন ধান্য দিলা আনু ব্ৰাহ্মণক এই মতে প্ৰতিষ্ঠা কৰিয়া বিধিবত থাপিলা প্ৰতিমা নিয়া বিচিত্ৰ দৌলত উত্তৰত কৃষ্ণ বল ভদ্ৰ দক্ষিণত সুভদ্ৰাক থৈ আনিয়া দুহানু মধ্যত পুজিলন্ত গন্ধে ধূপে নানা উপহাৰে সুবৰ্ণ মুকুট মণি বস্ত্ৰ অলংকাৰে
বুঞ্জিলন্ত এখন গ্ৰাম নগৰ শেষ দাসী দাস উৎসৰ গিয়া দিলন্ত বিশেষ জগন্নাথ থাপি ৰাজা পুৰী মনোৰ বুঞ্জিলন্ত কন্ত ৰাজমহাৰ অন্তকালে ঋতু উত্তম সম্পদ সুখে পাইলা বিষ্ণুৰ ৰমজিত ব্ৰহ্মাই বলন্ত শুনি কমুনিব কহিলো ক্ষেতৰ ইটো যতে ক লক্ষণ বোলে কোৱান কিবা শুনিবা কবংসা বোলা হৰি হৰি যাৰ বৈকুণ্ঠ কৈছা হৰি নাম